কাব্যনীলৰ কবিতা মোৰ বুকুত এখন পথাৰ দিনক ৰাতি কৰি ৰাতিক দিন কৰা ময়ো এজন খেতিয়ক পথাৰ মোৰ হিয়াৰ আমঠু আজন্ম আমাৰ ভাল পোৱাৰ সম্পৰ্ক নাঙলৰ শিৰলুত আমি বিচাৰোঁ প্ৰতিটো ঋতুত সোণৰ সীতা পথাৰ মোৰ বন্ধু দুখৰ সহচৰ পথাৰ মোৰ জীৱন আৰু জীৱিকা পথাৰ এটুকুৰা ৰুটি এখন কাপোৰ পথাৰ হৃদয়ৰ সেউজীয়া কামিজ পথাৰ মোৰ বুকুৰ কবিতা এটা গান মোৰ বুকুৰ উচুপনি শ্বাস প্ৰশ্বাস এদিন উৰুলিৰে আই সপোন ৰচিছিল আজিও মই পাহৰিব পৰা নাই সেই আত্মীয়তা মই অনুভৱ কৰোঁ কাটৰ পথাৰৰ অশ্ৰুস্ৰোত সেউজীয়া ৰংবোৰ লাহে লাহে কমি আহিছে পথাৰবোৰ চিকুণাই ঘৰ সাজিছে কলঘৰৰ ধোঁৱাৰ এটা বিকট গণ ফুটিছে চকা চৰাই আৰু ঘনচিৰিকাই ঠট পখালা ধানৰ শিৰ ক'ত পাবা উচন পথাৰ উদং পথাৰ হালধীয়া চৰাইবোৰ গুচি গ'ল নদীৰ সিপাৰ মোৰ সপোনৰ পথাৰ সেউজীয়া পথাৰ নিয়ন লাইটৰ পোহৰত কাতি বিহুৰ কাতি গাছা মাহ প্ৰসাদ সকলো হেৰাল সময় বহু সলনি হ'ল বিৱৰ্তন আৰু পৰিৱৰ্তন তথাপি আজিও মোৰ গাত পথাৰৰ গণ ঘামত সিক্ত কলা ছালৰ দাগবোৰ কেনেকৈ পাহৰোঁ দাৱনী যাক চহৰলৈ গ'ল সেই খিল খিল হাঁহিত ডাঙৰীৰ ৰছী চিগা সাধু কাঁচিত জিলমিল সেউতীৰ সপোন ক'ত গ'ল আহিনৰ পথাৰৰ গণ মোৰ বুকুতে থাকিল আজিও পুৱাৰ ৰ'দ চাই ভাবোঁ মোৰ বুকুৰ ভিতৰত সোমাই আছে এখন পথাৰ সেউজীয়া পথাৰ সপোনৰ পথাৰ কি যে অন্নদাতা কাব্যনীল।